আজি ৰাতিপুৱা মাননীয় ডিএসপি স্যারৰ গোপনীয় সংবাদৰ ভিত্তিত মাননীয় এসপি স্যারৰ টিম আৰু জখলাবান্ধা আৰক্ষী থানাৰ টিম জখলাবান্ধাত এটা চেকিং লগোৱা হয় আৰু সেই চেকিঙত এখন গাড়ী সিগনেল দিয়াত গাড়ীখন ৰখে। গাড়ীখনত আমি 35টা গৰু আৰু 3জন মানুহক আটক কৰিবলৈ সক্ষম হওঁ আৰু আমাৰ সন্দেহ হৈছে সেই গৰুকেইটা সিহঁতে চুৰি কৰি আনিছে, যিহেতু সিহঁতে গৰুৰ কোনো কাগজ আৰু গৰু কৰিয়া কোনো নথি পত্ৰ দেখুৱাব পৰা নাই। গতিকে সিহঁতক আমি থানালৈ লৈ আনো আৰু ইতিমধ্যে গৰুকেইটা আমি গোশালালৈ প্ৰেৰণ কৰিছোঁ। ক'ৰ পৰা কলৈ গৈ আছিলে গাড়ীখন? গৰুকেইটা যোৰহাটৰ পৰা জৰাবাটলৈ নিয়া বুলি সিহঁতে কৈছে। নামকেইটা মানে নামকেইটা হ'ল মফিজুদ্দিন, আৰিফুল ইছলাম আৰু ৰফিকুল ইছলাম। ক'ৰ আছিল তেখেতসকল? একজন হ'ল মহুৱামাৰী পাথাৰ আৰু চপত কৰা আৰু হ'ল বাজিয়া গাঁও। আপোনালোকক বিভিন্ন সময়ত দেখা পোৱা যায় যে জখলাবন্ধা আৰক্ষীয়ে বিভিন্ন গৰু এনেকৈ ধৰিছে, বা আপোনালোকৰ নাকা চেকিংটো থাকিব নিদিয়ে? নাকা চেকিং আমাৰ সদায় অব্যাহত থাকিব, সেইটো আমাৰ মাননীয় এছ পি ছাৰৰ নিৰ্দেশ আছে। আৰু সিহঁতে চুৰকেইটা যদি ডালে ডালে আমি পাতে পাতে আমি যেনেকৈ নহওক আমি এইটো ৰোধ কৰিম।